সাবধান, সন্তানক ব্যক্তিগত শিক্ষানুষ্ঠানত পঢ়ুৱাৰ ক্ষেত্ৰত সজাগ হওক। ৰাজ্যত শিক্ষাৰ নামত চলিছে বেপাৰ, অলিয়ে গলিয়ে কাঠফুলাৰ দৰে গঢ় লৈ উঠিছে ব্যক্তিগত শিক্ষানুষ্ঠান। শিক্ষা নহয়, কেৱল যেন টকা ঘটাৰ আহিলাহে। ৰাজ্যত এতিয়া অলিয়ে গলিয়ে কাঠফুলাৰ দৰে গঢ় লৈ উঠিছে বহু সংখ্যক ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠান। কোনো উন্নত মানদণ্ড সা সুবিধা নোহোৱাকৈয়ে এনে একাংশ শিক্ষানুষ্ঠান এতিয়া নামি পৰিছে ধন সংগ্ৰহত। একমাত্ৰ টকা ঘটাৰ আহিলা হিচাপেই যেন এনে শিক্ষা প্ৰতিষ্ঠানসমূহ ব্যৱহাৰ কৰি আহিছে একাংশ লোকে। মঙলদৈ জ্ঞানসাগৰ একাডেমীৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ। জ্ঞানসাগৰ একাডেমীৰ স্বত্বাধিকাৰী দীপাংকৰ মহন্ত নামৰ লোকজনে ছাত্ৰ ছাত্ৰীক ব্লেকমেইলিং কৰাৰ অভিযোগ আনিছে বিভিন্ন দল সংগঠনে। জ্ঞানসাগৰ একাডেমীয়ে দুখীয়া ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ পাঠদান কৰোৱাৰ প্ৰতিশ্ৰুতি দি নামভৰ্তি কৰাই পৰৱৰ্তী সময়ত সকলো নথি পত্ৰ ৰাখি মাচুল বিচাৰি ব্লেকমেইলিং কৰাৰ অভিযোগ উত্থাপন কৰিছে সংগঠনকেইটাই। কিছুদিন পূৰ্বে আমি তিনিজন ছাত্ৰ ছাত্ৰীৰ পৰা আমি অভিযোগ পাইছিলোঁ যে জ্ঞানসাগৰ নামৰ একাডেমী এখনে তেওঁলোকে অৰিজিনেল মাৰ্কশ্বীট চাৰ্টিফিকেট জমা ৰাখি তেওঁলোকৰ এডমিশ্যন লয় আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেখেতসকলে সেই অৰিজিনেল মাৰ্কশ্বীট ৰাখি তেখেতসকলে ব্লেকমেইল কৰে। আৰু ব্লেকমেইলটো এনেকুৱা ধৰণৰ কৰে যে দুখীয়া ছাত্ৰ ছাত্ৰীক তেখেতসকলে ফ্ৰী পঢ়াম বুলি কয় আৰু ফ্ৰী পঢ়াম বুলি কৈ পৰৱৰ্তী পৰ্যায়ত তেখেতসকলৰ পৰা মাচুল আদায়ৰ চেষ্টা কৰে। সেইটো এটা ফাৰ্ষ্ট পইণ্ট। আৰু তেখেতসকলৰ যিটো আন্তঃগাঁথনি, যে এখন প্ৰাইভেট একাডেমী হ'ব লাগিলে মিনিমাম 3 বিঘা মাটি লাগে, তেখেতসকলৰ সেই বস্তুটো নাই। তেখেতসকলৰ পাৰ্কিং নাই, তেখেতসকলৰ উচ্চ মানদণ্ডৰ এটা মানে বিজ্ঞানৰ, যিহেতু আমি প্ৰেক্টিকেলৰ লগত জড়িত ছাবজেক্ট, বিজ্ঞানৰ প্ৰেক্টিকেল কৰিব তেখেতসকলৰ পৰীক্ষাগাৰ নাই, লগতে তেখেতসকলৰ লাইব্ৰেৰী নাই। বহুতখিনি অভিযোগ আছে তেখেতসকলৰ ওপৰত। আমি এটাই বিচাৰিছোঁ যে সদৌ অসম ছাত্ৰসন্থাৰ তৰফৰ পৰা যে যাতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী শৈক্ষিক ভৱিষ্যতটো সুনিশ্চিত হ'ব লাগে, প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী যাতে ভাল শিক্ষা পায় আৰু ভাল শিক্ষা লাভ কৰি যাতে অনাগত দিনত অসমৰ আৰু ৰাইজৰ নাম উজ্জ্বল কৰিব পাৰে। অভিযোগ অনুসৰি মাচুল নিদিলে প্ৰকৃত নথি পত্ৰ ঘূৰাই নিদিওঁ বুলি ছাত্ৰ ছাত্ৰীসকলক ভয় ভাবুকি প্ৰদান স্বত্বাধিকাৰী দীপাংকৰ মহন্তৰ। ল'ৰাটোৰ পৰীক্ষাৰ আগে আগে মানে দীপাংকৰ মহন্ত আহিছিলে আমাৰ ঘৰলৈ, ল'ৰাটো লাগে। কিন্তু মই সদায় কৈ আছোঁ যে আমাৰ ছোৱালী, আমি প্ৰাইভেটকৈ পঢ়াব পৰা অৱস্থা নাই, আমি ঠিক নাই, আমি পাৰ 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 নোৰবাও পাৰব। তেওঁলোকে কৈ আছে আমাক ল'ৰাটো দিয়ক, ল'ৰাটো দিয়ক, কিন্তু মই কথা দিয়া নাই, হ'লেও আহি আছে। পিছত যেতিয়া পৰীক্ষাৰ ৰিজাল্ট আহিল, তাৰপিছত আমি আৰু ভাবিছোঁ এই সুবিধা পালে আমি য'ত পাওঁ ত'তে পঢ়াম বুলি পেলাই, পিছত আমি সেনেকৈ পালোঁ, পোৱাৰ কাৰণে ল'ৰাটো দিলোঁ সুবিধা য'ত পাইছোঁ। তেতিয়াৰ পৰা তেওঁলোকে আমাক বহুত কিবা বেয়া বেয়া মেছেজবিলাক দি আছে ল'ৰাটোক, সেইটো কাৰণে আমাৰ বহুত দুখ লাগিছে। তেওঁলোক আমি কোনো দিন তাৰমানে বেয়া ব্যৱহাৰ কৰা নাই, যিমান দিন আহিছে বহুত আমি ধুনীয়াকৈ সিহঁতক হেৰি খুৱাব নল'লেও তাৰমানে মাত বোলে হেৰি কৰি আছোঁ, ভাল আশা ব্যৱহাৰ কৰি আছোঁ। কিন্তু তেওঁলোকে যি এনেকুৱা কৰিলে আমাৰ মনত বহুত দুখ লাগিছে, এনেকুৱা কথা ক'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। আনহাতে কোনো আন্তঃগাঁথনি নোহোৱা, বিজ্ঞান শিক্ষাৰ বাবে গৱেষণাগাৰ নোহোৱা, পাৰ্কিঙৰ ব্যৱস্থা নথকা, গ্ৰন্থাগাৰ নোহোৱাকৈ কিদৰে এনে শিক্ষানুষ্ঠান চলি আছে বুলিও প্ৰশ্ন উত্থাপন কৰিছে সংগঠনকেইটাই। মাচুল বিচাৰি হাৰাশাস্তি কৰে আৰু তাৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলৰ যি অমূল্য সম্পদ, মাৰ্কশ্বীট, চাৰ্টিফিকেট আদিয়ে তেখেতে মূল যিখিনি মূল কপিখিনি তেওঁ হস্তগত কৰি তাৰমানে ব্লেকমেইলিং কৰি থাকে ছাত্ৰ ছাত্ৰীসকলক, যিখিনি আমি অভিযোগ পাইছোঁ। গতিকে তেনেকুৱা যদি এটা প্ৰক্ৰিয়া হৈ আছে মঙলদৈ সেইখন শিক্ষা অনুষ্ঠানত, তেতিয়াহ'লে নিশ্চয় বিষয়টো যথেষ্ট চিন্তিত আৰু গৰিহণাৰ যোগ্য। কাৰণ অসমৰ কোনো এখন বিদ্যালয় বা মহাবিদ্যালয়ত তেনেকুৱা এটা প্ৰক্ৰিয়া নিশ্চয় নাই আৰু থাকিব নোৱাৰে। গতিকে এই সন্দৰ্ভত আমি আমাৰ সন্মানীয় বিদ্যালয়সমূহৰ পৰিদৰ্শকগৰাকীক, আমি আটাইকেইটা সংগঠনে দাবী জনাইছোঁ যে এই যিখিনি অভিযোগ আহিছে, এই অভিযোগখিনি নিৰপেক্ষভাৱে তদন্ত কৰক আৰু তদন্ত কৰি যিসকল দোষীসকলৰ বিৰুদ্ধে তাৰমানে কঠোৰ ব্যৱস্থা ল'ব লাগে, যাতে ছাত্ৰ ছাত্ৰীক লৈ কোনেও ব্লেকমেইলিং কৰিব নোৱাৰে। তেখেতসকলক ব্লেকমেইলিং কৰি ব্যৱসায় কৰাৰ মানে যিটো ব্যৱস্থা, সেইটো আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, সদৌ অসম ছাত্ৰ সন্থা বা অসমীয়া যুৱ মঞ্চই কেতিয়াও সেইটো সহ্য নকৰে। মঙলদৈ ভেবাৰঘাটত থকা এই শিক্ষা প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে সংগঠনকেইটাই দৰং জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শকগৰাকীক তদন্তৰ বাবে স্মাৰক পত্ৰও প্ৰদান কৰিছে। মঙলদৈৰ পৰা লোকেশ্বৰ বৰুৱাৰ প্ৰতিবেদন, ঈশান নিউজ,